শ্ৰী নিহাল বৰগোহাঁই। মই এজন ইনষ্টিটিউটৰ এজন ছাত্ৰ হয়। বৰ্তমান মই ৱেব ডিজাইনিঙৰ এটা কোৰ্চ কৰি আছো আৰু ইয়াত ক্লাছ কৰি মোৰ খুবেই ভাল লাগিছে। ধন্যবাদ। নমস্কাৰ, মোৰ নাম বিশাল ছাহ। মই এছিয়ান ইনষ্টিটিউটৰ ষ্টুডেণ্ট হয় আৰু মই এডিচিয়াৰ কোৰ্চ কৰি আছো। ইয়াত ক্লাছ কৰি মোৰ খুবেই ভাল লাগিছে। নমস্কাৰ, মোৰ নাম শ্ৰী নৰুক। মই এজন ছাত্ৰ। মই ইয়াত এডিচিএ কোৰ্চ কৰি আছো আৰু ইয়াত কোৰ্চ কৰি মোৰ খুবেই ভাল লাগিছে।